ॐ सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातरं বন্দেহং গণনায়কম্। নমস্কাৰ, বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজি দিনটোৰ দিনপঞ্জী। আজি 27 ভাদ বৃহস্পতিবাৰ, 1436 ভাস্কৰাব্দ, ইংৰাজীৰ 14 ছেপ্টেম্বৰ 2023 চন, ভাৰতীয় আজি 23 ভাদ। আৰু আজি সূৰ্যোদয় প্ৰাত ঘণ্টা 5:11:35, সূৰ্যস্ত 5:26:50, আৰু ব্ৰহ্ম মুহূৰ্ত ঠিক সূৰ্যোদয়ৰ 48 মিনিট আগৰ সময়খিনিয়েই। গতিকে সকলো যোগ সাধনাৰ কাৰণে ব্ৰহ্ম মুহূৰ্তৰ সময়খিনি উপযুক্ত সময়। আজিৰ তিথি অমাৱস্যা তিথি, অহোৰাত্ৰ, আৰু নক্ষত্ৰ আজি হ'ল পূৰ্ব কালকনি নক্ষত্ৰ, গোটেই ৰাতিয়ে আছে। আৰু আজিৰ যোগ হ'ল সাধ্য যোগ, শেষ ৰাতি 4:28:54 পৰ্যন্ত। আজিৰ কৰণ হ'ল চতুষ্পাদ কৰণ। এতিয়া চাওঁহক আজিৰ গ্ৰহগণৰ অৱস্থান কেনেধৰণৰ। মেষ ৰাশিত বহি আছে ৰাহু আৰু বৃহস্পতি, ৰবি আৰু বুধ বহি আছে সিংহ ৰাশিত, মংগল বহি আছে কন্যা ৰাশিত, শুক্ৰ বহি আছে কৰ্কট ৰাশিত, কেতু বহি আছে তুলা ৰাশিত, শনি বহি আছে কুম্ভ ৰাশিত, আৰু আজি চন্দ্ৰ বহি আছে সিংহ ৰাশিত। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ, মনুষ্যগণ, অষ্টোত্তৰী মংগল আৰু বৃহস্পতি, বিঘত্তৰী শুক্ৰ দশা হ'ব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া কান্তা যোগ, মৰণত আজি দুখ নাই, যোগিনী ঈশান কণত। আজি যাত্ৰা শুভ সিদ্ধি যোগ, দক্ষিণত যাত্ৰা নাই। আৰু যদি দক্ষিণত আপোনাৰ যাত্ৰা কৰিব লগা হয়, যিহেতু আজি বৃহস্পতিবাৰ, গতিকে যাত্ৰাৰ যিখিনি বাধা আছে নাশ কৰিবৰ কাৰণে মুখত কেইটামান জিৰা আৰু যাত্ৰা মংগলৰ এই মন্ত্ৰটো এবাৰ জপ কৰি আপোনালোকে আগবাঢ়ি ওলাই যাওক, নিশ্চয় যাত্ৰাত আপোনালোকে সুফল লাভ কৰিব। শুভকৰ্ম আজি নাই, খাদ্যত মাছ মাংস তেল খোৱা আৰু প্ৰায়চিত্ত কৰা আজি নিষেধ। আৰু আজিৰ কালবেলাৰ সময় হ'ল 8:15:35 পৰা 9:45:40 পৰ্যন্ত। আৰু ৰাতি কাল ৰাত্ৰি নিশা 2:25:20 পৰা 3:48:05 গতিকে বৰ্জন কৰক সকলো শুভ কৰ্ম এই কালবেলা আৰু কাল ৰাত্ৰিৰ সময়খিনিত। আজিৰ মহেন্দ্ৰ যোগ অতি উত্তম সময়, 6:05 পৰা 6:50 থাকিব আৰু দিনৰ 1:08 পৰা 3:33 আৰু আজি অমৃত যোগ হ'ল দিনৰ 6:06 ৰাতিপুৱাৰ ভাগত আৰু ৰাতি 6:50 পৰা 7:42 আৰু শেষ নিশা 8:20 পৰা 2:50 অমৃত যোগ থাকিব। গতিকে অতি শুভ যোগ। আজি অমাৱস্যাৰ একদিষ্ট সন্দিপন আৰু হাল খতিও হয়। আৰু আজি চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি ৰাশিফল এনেধৰণৰ। মেষ ৰাশিৰ কাৰণে আজি প্ৰতিষ্ঠা লাভ, বৃক কাৰ্যক্ষেত্ৰত ঘাত প্ৰতিঘাত থাকিব, সাৱধান থাকক, মিথুন প্ৰেমত সঁহাৰি, কৰ্কট দাম্পত্যত সুখ, সিংহ ঘৰুৱা সম্পদ বৃদ্ধি, কন্যা উপাৰ্জন বৃদ্ধি, তুলা পুত্ৰই মনত আজি আনন্দ দিব, বিশিক মাতৃৰ পৰা আজি মৰম, ধনু সহায় সহযোগিতা লাভ পাব, মকৰ শৰীৰত আজি কষ্ট অনুভৱ কৰিব, কুম্ভ ৰাজ সাহায্য লাভ, মীন ভক্তিভাৱ বৃদ্ধি হ'ব। গতিকে বন্ধু বান্ধৱীসকল, এয়া আজি আছিল দিনটোৰ দিনপঞ্জী। ধন্যবাদ।